Tolkor Bridger Prohongot Amikotakani Patiasolo. Delpol Borai, Roharpra, Makun Putia Compressor, Dress of the Quagosel. Humantolco, Amikunapor, Tolgetoro, Kotam, Janip Apon Janabolis Stakrim. Do Hotan College to Bridipa, Pansor Pura, Gotika Nazira Kate Hog, Baroha Hog, Doboka Hog, Bayata Sareli, Modern Purkone Hog, Basirangor, Dola Paraco, Tolgeto Azirepra Bridicose. Apanaka, Ever Telehok and the Cobolis Stakurso. Duta Excel Toka Basot Kiman Hobo, ETR Cor Kiman, or Eke Prilor Prakor, or Tadir Prakor Kiman Hobo, Etia Soho Akitoka. হয় আছে 710 টকা হবগে আৰু এইবাৰৰ কৰ 24 ঘণ্টাত অহাজোৱা কৰা কৰ আপোনাক টেলি সহকাৰী আপোনাক গ্ৰাফিকালি কেখিনি দেখুৱাবলৈ চেষ্টা কৰিছো এবাৰ খুনাপুৰৰ পৰা আমাক পৰিবেক্ষ দেখুৱাবলৈ চেষ্টা কৰিব মৌসম বৈশ্যৰ হৈছে পুনপতি সম্প্ৰসাৰত সংযুক্ত হৈছো মৌসম ইতিমধ্যে আমি বিভিন্ন স্থানৰ পৰা টলকেট সমূহৰ লৈ ৰাইজৰ প্ৰতিক্ৰিয়া জনাবলৈ চেষ্টা কৰি আছো আপোনাৰ ওচৰলৈ আহিছো কেহতে আপডেট আপোনাৰ পৰা জানিম সেই সংক্ৰান্তত স্থানীয় লোকে কি কয় যাত্ৰীসকলে কি কয় হয় কিপাঞ্জল নিশ্চয়ক মই বৰ্তমান উপস্থিত আছো কোনাপন নাজিৰাঘাট টলগেটত আৰু ৰাজ্যৰ অন্যান্য টলগেটৰ সমান্তৰালকৈ এই টলগেটটো নাজিৰাঘাট টলগেটটো পাছৰ পৰা 10 শতাংশ বৃদ্ধি পাইছে টলগৰ আৰু নিশ্চয়ক কব লাগিব যে পূৰ্বৰ পৰা অভিযোগ উত্থাপন হৈ আছে যে কোনাপুৰ নাজিৰাঘাটৰ টলগেট অবৈধ আৰু দেখা গৈছিল কালি দিনটোতো আসলে প্ৰতিবাদ মুখৰ হোৱা পৰিলক্ষিত হৈছিল সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব আমি দেখুৱাইছিলোঁ আৰু আজি আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টত তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে এই টলগেট অবৈধ আৰু এই টলগেট উঠাই দিব লাগে আৰু যি কব লাগিব কিপাঞ্জল জীৱন দায়নী ঔষধৰ মূল্যবৃদ্ধি টলগেট মূল্যবৃদ্ধি আৰু এই ইতিমধ্যে আমি এটা ব্ৰেকিং নিউজ লাভ কৰিছো যে আজিৰে পৰা বৃদ্ধি হ'ব ইটাৰ মূল্য যি ভাটাৰ ইটা আছে ইটাৰ মূল্যবৃদ্ধি পাব আৰু নিশ্চয়কৈ কিপাঞ্জল আমি যিসমূহ বাহন আহিছে বাহনৰ যি আৰোহী আছে আৰোহীৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম সোনাপুৰ নাজিৰাঘাট টলগেটত বৰ্তমান উপস্থিত আছো আৰু ইয়াতে যিসমূহ বাহন আহিছে তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ আমি চেষ্টা কৰিম নিশ্চয়কৈ যি এক মাধমাৰ সোধাইছে আচলতে চৰকাৰখনে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধি সমান্তৰালকৈ টোলগেটৰ মূল্যবৃদ্ধি আচলতে ৰাজ্যৰ বজাৰত প্ৰভাৱ পেলাব কিয়নো এই টোলগেটৰ টোলগেটে আচলতে গুৱাহাটী মহানগৰীৰ পৰা উজনিলৈ যিসমূহ বাহন অহা যোৱা কৰে যিসমূহ আচলতে বাণিজ্যিক বাহন অহা যোৱা কৰে সেই বাহনসমূহৰ যিহেতু ইয়াতে অধিক হাৰত টোল আদায় দিব লাগিব তাৰ পৰিপ্ৰেক্ষিতত নিশ্চয়কৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব বা বজাৰত ইয়াৰ প্ৰভাৱ পৰিব আৰু উজনি নামনি যাতায়াতৰ এই সোনাপুৰ টলগেটখন মহানগৰীৰ প্ৰৱেশ বা মহানগৰীৰ পৰা বাহিৰলৈ যোৱাৰ ক্ষেত্ৰত যি আচলতে গুৰুত্বপূৰ্ণ ভূমিকা লয় আৰু এই ক্ষেত্ৰত আচলতে যদি টোল টেক্স বৃদ্ধি হৈছে কি ক'ব ৰখাব নোৱাৰে 15 মিনিট ৰখিছো ইয়াত 15 মিনিট ৰখিব লগা হৈছে আজিৰ পৰা টোলগেট বৃদ্ধি কৰিছে কি আজিৰ পৰা বৃদ্ধি কৰিছে আৰু ৰিটাৰ্ণৰ আগতে 50% ডিছকাউণ্ট কৰিছিলে এটা সেম কৰি দিছে বস্তুটো তো মই ডেইলি অহা যোৱা কৰো পায় তো মই মাহেকত 3-4 হাজাৰ টকা টোল টোল দিয়ে যাব তো কি ক'ব আৰু তেতিয়াহ'লে এগৰাকী আচলতে চালকৰ মন্তব্য ল'লো তেওঁ নিজৰ বাহনখন লৈ আহিছিলে যে টলগেটত অধিক হাৰত টোল আদায় দিয়াৰ পৰিপ্ৰেক্ষিতত তেওঁ আচলতে যথেষ্ট গাঁঠিৰ ধন খৰচ কৰিবলগীয়া হয় টলগেটৰ নামত আৰু নিশ্চয়কৈ কিপাঞ্জল মই পূৰ্বতে উল্লেখ কৰিছো যে যদি যি আজিৰে পৰা আচলতে যি টোল কৰ বৃদ্ধি কৰা হৈছে ইয়াৰ প্ৰভাৱ পোনপটীয়াকৈ পৰিব বজাৰত আৰু সাধাৰণ জনসাধাৰণ মূৰত এক ৰাম টাঙোন বুলি ক'ব লাগিব কিয়নো এই টোলগেটত মূল্য আজি টোল কৰ আদায় দিব বাণিজ্যিক বাহনসমূহে ব্যক্তিগত বাহনসমূহ দিব এই বাণিজ্যিক বাহনসমূহে যে আদায় দিব ইয়াৰ যি আদায় দিয়া এই ধন আচলতে বাণিজ্যিক বাহনসমূহে নিশ্চয়কৈ বজাৰৰ যিসমূহ ব্যৱসায়ী আছে ব্যৱসায়ীৰ পৰা আদায় কৰিব আৰু ব্যৱসায়ীসকলে যি গ্ৰাহক আচলতে সাধাৰণ জনতাৰ পৰা টোলগেটত থকা কৰ্মীসকলৰ সৈতে কথা পাতিব পৰা যায় নেকি তেওঁলোকৰ হাতলৈ কিবা আহিছে নেকি তেনেকুৱা লেটেষ্ট আপডেট বা শেহতীয়া আপডেটছ যে এতিয়াৰ পৰা ইমানখিনিকৈ বাঢ়িব আগতকৈ ইমান টকা বাঢ়িছে তেওঁলোকৰ হাতত কিবা নথি আছে নেকি বা কিবা তথ্য আহিছে নেকি শেহতীয়াকৈ জানিব পৰা যাব নেকি সুবিধাজনক হয়নি যদি এবাৰ তেওঁলোকৰ সৈতে কথা পাতক হয় কিমানজন নিশ্চয়কৈ আমি চেষ্টা কৰিম টোলগেট কৰ্মচাৰীৰ সৈতে যে আচলতে আমি উল্লেখ কৰিছোঁ যে যি ব্যক্তিগত বাহনসমূহৰ ক্ষেত্ৰত পূৰ্বতে 130 টকা অৰ্থাৎ 135 টকা আচলতে বৃদ্ধি হৈছে আপুনি টোলগেট চাহে কিয় টোলগেট টোলগেট অথৰিটি চাহে কিয় বোলেংগে আছে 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 তো টোল টেক্স বঢ়া হে কিয় বোলেংগে নিশ্চয়কৈ টোল কৰ্মচাৰী আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম আছে টোল টেক্স বঢ়া হে কিয় বোলেংগে आज से टोल टैक्स का रेट बढ़ा दिया गया है ये एनएचआई की तरफ से बढ़ता है गवर्नमेंट की तरफ से
इसमें कंपनी का कोई लेना देना नहीं होता, जो भी रेट है हमने वहाँ पे लगा दिया है, जो रात को 12 बजे से बढ़ा हुआ है। ये हर साल ही गवर्नमेंट कुछ परसेंटेज बढ़ाती है, तो वो बढ़ा हुआ रेट हमने बूथ पे लगा दिया है। जो पहले रेट था उससे 5-10% बढ़ा हुआ है। यस सर। और जो लोकल पास जो था उसके बारे में क्या बोलेंगे? लोकल पास का भी लगा रखा है हमने, वो लगा रखा वहाँ पे 330 रुपीज है। যিসমূহ বাহন আছিলে সেইসমূহ বাহনৰ ক্ষেত্ৰত আচলতে বিনামূলীয়া আছিলে, যে তেওঁলোকৰ পৰা টোল কৰ সংগ্ৰহ নকৰিব। কিন্তু বৰ্তমান যি টোল গেট কৰ্তৃপক্ষই এখন ফলক আঁৰি দিছে, ইয়াতে যিসমূহ লোকেল বিশ কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰৰ বাহনসমূহ, সেই বাহনসমূহৰ 330 টকা আদায় দিব লাগিব। আৰু কিপাণ্ডল, কাৰ, জীপ, লাইট, মটৰ, যি ভাইকেল আছে এইসমূহৰ যি 135 টকা এবাৰ টোল গেটেৰে পাৰ হলে, আৰু অহা যোৱাৰ বাবদ দিনটোৰ ভিতৰত অহা যোৱাৰ বাবদ 200 টকা আদায় দিব লাগিব। আৰু যি লঘু ব্যৱসায়িক বাণিজ্যিক বাহন আছে সেই বাহনসমূহৰ 215 টকা এবাৰ প্ৰৱেশত, আৰু অহা যোৱাৰ বাবদ তেওঁলোকে 325 টকা আদায় দিব লাগিব। বাছ ট্ৰাকসমূহ যিসমূহ আছে, বাছ ট্ৰাকসমূহে এবাৰ প্ৰৱেশত 455 টকা, আৰু অহা যোৱাৰ বাবদ 680 টকা। লগতে 3XL যুক্ত যি বাণিজ্যিক বাহন আছে সেই বাহনসমূহে 495 টকা, আৰু অহা যোৱাৰ বাবদ আচলতে 745 টকা আদায় দিব লাগিব। আৰু যি ক'ব লাগিব, ইণ্টাৰনেটৰ শ্ল' হোৱাৰ বাবে আমি গোটেইখিনি স্পষ্টকৈ দেখা নাই, পৰৱৰ্তী সময়ত আমি সেইখিনি News18ৰ দৰ্শকক আৰু ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম মৌচুম আপোনাৰ জৰিয়তে। এই মুহূৰ্তত আপোনাক বিদায় দিছো। আৰু খবৰ আছে বিভিন্ন প্ৰান্তৰ পৰা আপোনাক জনাই থাকিবলৈ চেষ্টা কৰিম। লৈছো আন এটা বিৰতি।